লৈ আহিছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ মহানগৰীত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে ড্ৰাগছৰ নেক্সাস এতিয়া খিপাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিশেষকৈ গুৱাহাটী মহানগৰী এতিয়া অপৰাধৰ ৰম্যভূমিত পৰিণত হৈছে বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে গুৱাহাটী মহানগৰীত এখন এলটো বাহনত কঢ়িয়াই অনা হৈছিল হেৰইনখিনি 22টাকৈ সাবোনৰ বাকচত হেৰইনখিনি জব্দ কৰা হৈছে বুলি জানিব পৰা গৈছে এজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে আমি এই মুহূৰ্তৰ ব্ৰেকিং নিউজ জনাই আছো মহানগৰীত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰিছে মহানগৰ আৰক্ষীয়ে 22টাকৈ চাবোনৰ বাকচত এখন এলটো বাহনত কঢ়িয়াই অনা হৈছিল এই বুজন পৰিমাণৰ হেৰইন আৰু 300 গ্ৰাম হেৰইন জব্দ কৰা হৈছে বুলি জানিব পৰা গৈছে এজন লোকক বৰ্তমান গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে তেতেলিয়াৰ তিনিআলিত জব্দ কৰা হৈছিল হেৰইনখিনি মহানগৰ আৰক্ষীৰ এই সফলতা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইন আৰু এজন লোকক গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে 22টাকৈ হেৰইনৰ পেকেট জব্দ কৰিছে আৰক্ষীয়ে চাবোনৰ বাকচত সুমুৱাই অনা হৈছিল হেৰইনখিনি ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ড্ৰাগছৰ নেক্সাছ বহু ভিতৰলৈকে শিপাইছে ইজি মানিৰ সন্ধানত বহু যুৱচাম বহু কিশোৰ জড়িত হৈ পৰিছে ড্ৰাগছ ব্যৱসায়ৰ সৈতে আৰু শেহতীয়াকৈ এগৰাকী লোকক গ্ৰেপ্তাৰ কৰা হৈছে বুজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে হেৰইন জব্দ কৰা হৈছে চাবোনৰ বাকচত কঢ়িয়াই অনা হৈছিল হেৰইনখিনি আৰু 300 গ্ৰাম হেৰইন জব্দ কৰা হৈছে বুলি জানিব পৰা গৈছে চৰকাৰৰ আলম আলী নামৰ ব্যক্তিজনে সৰবৰাহৰ বাবে আনিছিল হেৰইনখিনি বৰ্তমান আলম আলী আৰক্ষীৰ জিম্মাত আছে জেৰা চলোৱা হৈছে আলম আলীক আলম আলীক সহ জব্দ কৰা গাড়ীখনৰ নম্বৰ AA01EH9902 এলটো বাহনখনত কঢ়িয়াই আনিছিল তেওঁ হেৰইনখিনি অধিক তদন্তৰ বাবে বৰ্তমান আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে আলম আলীৰ সৈতে আৰু কোন জড়িত ড্ৰাগছখিনি আচলতে আলম আলীয়ে ক'ৰ পৰা আনিছিল ড্ৰাগছৰ কি নেক্সাছৰ সৈতে আলম আলী জড়িত তাক লৈ বৰ্তমান তদন্ত কৰা হৈছে বুলি জানিব পৰা গৈছে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে তেতেলিয়াৰ তিনিআলিত জব্দ কৰা হৈছিল হেৰইনখিনি এয়া শেহতীয়া ভিজুৱেলছ টাইম এইটৰ দৰ্শকসকলক দেখুৱাইছোঁ ড্ৰাগছৰ ঘাটিত পৰিণত হৈছে এতিয়া মহানগৰীৰ লগতে উজনি অসমতো বৃদ্ধি পাইছে ড্ৰাগছ সৰবৰাহৰ ঘটনা ৰাজ্যৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ নেক্সাছ বহু ভিতৰলৈকে শিপাইছে বুলি ক'ব লাগিব ইজি মানিৰ সন্ধানত বহু যুৱচাম মহিলাও জড়িত হৈ পৰিছে ড্ৰাগছ ব্যৱসায়ৰ সৈতে আৰু শেহতীয়াকৈ আলম আলী নামৰ এগৰাকীক জব্দ কৰা হৈছে তেওঁক আটক কৰা হৈছে অধিক তদন্তৰ বাবে আৰক্ষীয়ে বৰ্তমান জেৰা অব্যাহত ৰাখিছে আলম আলীক এখন এলটো বাহনত কঢ়িয়াই আনিছিল ড্ৰাগছখিনি আৰু এলটো বাহনখন এই মুহূৰ্তত দেখুৱাইছোঁ টাইম এইটৰ দৰ্শকসকলক এইখন বাহনতে কঢ়িয়াই অনা হৈছিল হেৰইনখিনি 22টাকৈ চাবোনৰ বাকচৰ ভিতৰত হেৰইনখিনি কঢ়িয়াই আনিছিল আলম আলী আৰু 300 গ্ৰাম হেৰইন জব্দ কৰা হৈছে বুলি জানিব পৰা গৈছে